Hello guys, welcome to my channel. I'm going to talk to you about this. I'm going to talk to you about my hair. I'm going to talk to you about my hair. I'm going to talk to you about my hair. So, I'm going to talk to you about my hair. I'm going to talk to you about my hair. So, I'm going to talk to you about my hair. This is Raktim. This is Raktim. Okay, I'm going to talk to you about my hair. I see the light inside you, brighter than the skies. Hold on, just let us escape and fly away tonight. এখন স্কেচ সেলুন হয় আৰু মই এমা হেকাট কৰিব গৈছো আৰু বাইদেউ তোমাৰ নামটো কৈ দিয়া So, I'm going to comment on what I'm going to do.
আৰু এতিয়া মানে মই চুলিটো হেৰি কৰিম, হাইলাইট কৰিম। চ' হাইলাইট কৰিম, বেলেগ এজন দাদাই কৰিব। চ' অলপমান ভিডিঅ' আছে, লাষ্টলৈ চাব। Hey guys, it's your worst question. I'm not going to try it. The past point now, running the past point. So, Salia boy, man. Dishing boy, Raktim, Phukan. Sympathetic guy, and I love flying on Stairway, and I'm going to go to the top. I'm going to go to the top. I'm going to এতিয়া হেয়াৰকাট হৈ গ'লে আৰু মনীষা বা আছে। চ' মনীষা বাই ক'ব যে লোকেশ্যনটো কৈ দিয়ক, একজেক্ট লোকেশ্যনটো আমাৰ ফুকনালীত আছে, অপজিট লক্সমী কনষ্ট্ৰাকশ্যন স্কেচ। যিমান যোৰহাটৰ মোৰ আছে সকলোৱে কৈছোঁ এখন চেলুন বহুত ভাল হয়। আৰু বাকীখিনি কৈ দিয়ক, ইয়াত যিবোৰ আমাৰ ইয়াত হেয়াৰ মেকআপ আৰু বিউটিৰ ষ্ট্ৰেটিং আছে, হেয়াৰৰ অল চাৰ্ভিচেছ আছে, বিউটিৰ অল চাৰ্ভিচেছ আছে। আমাৰ হেয়াৰ ট্ৰিটমেণ্টৰ পৰা ধৰি হেয়াৰ ষ্ট্ৰেটনিং, স্মুথনিং, ৰিবনডিং, কেৰাটিন, এইবিলাক চব ফেচিলিটি এভেইলেবল আছে। বহুত ভাল লাগিলে, মই আগতো ইনফেক্ট এবাৰ আহিছিলোঁ, তেতিয়াও বহুত চাৰ্ভিচটো বহুত ভাল লাগিলে, আজিওতো ক'বই নালাগে, আজিও বহুত ভাল লাগিলে। ফাইনেলি গাইজ ৰুম আহি পালোহি আৰু স্কেচ চেলুন আপোনালোকে চালে ভিডিঅ'টো অলৰেডি। চ' তাত বহুত ভালকৈ মানে ট্ৰিট কৰা হয় চবৰ লগত, মানে মানুহৰ লগত, কাষ্টমাৰৰ লগত, এটা চব ফ্ৰেণ্ডলি, সকলো ফ্ৰেণ্ডলি হয় আৰু ফ্ৰীলি চবেই এটা ফ্ৰীলি কথা পাতে, বহুত ভাল। আৰু হেয়াৰ কাট দেখিছে, মই এটা ইণ্টাৰেষ্টিং কথা ক'ব বিচাৰিছোঁ আপোনাৰ লগত। মই আপোনালোকে দেখিলে নহয় ভিডিঅ'টোত যে মই ফাৰ্ষ্ট হেয়াৰ কাট কৰিছিলোঁ, তাৰপিছত হাইলাইট কৰিছিলোঁ। হাইলাইটটো মই ইমান ভালকৈ নধৰিলে, জাষ্ট আপোনাক দেখাব আহিছোঁ, হাইলাইটটো ইমান ভালকৈ ৰ'দত জিলিকিব, কিন্তু মানে কিৰ কাৰণে নহ'ল, মানে তাত আগত মই হেনা কৰি থৈছিলোঁ,
দুমাহ মান আগত সো অলপ কালারটো কমকে ধরিলে কিন্তু আর মো টোটাল কস্ট হবে মানে হেয়ার হেয়ার কাটিং 150 আর তার 300 মান যায় হাইলাইটার কিন্তু নললে মোপা কারণ কালার নবহিলে সব কিন্তু বেলেগ সেলুন হওয়া লইলেন আর ইমান মো ভাল সব মানে ইমান ভাল সার্ভিস স্কেচ হয় ফুকনলে যখন আছে সব কলোয়ে অলরেডি সো মূর মতে যোরহাটত সবতকে বেস্ট সেলুন মানে আজিলেকে পাইছো ইয়াতে আর হসে আপনাদের আহি চাও পারে আর আহি আহি ভিডিওটো কম পাইছে আহিলে নিজে কম পাই যাব যে এক্সপিরিয়েন্সটো কেনেকুৱা কিমান ভাল লাগিব তেন্তে আজিলে মানে নেক্সট ভিডিওলে আহি আছো আর ব্লগিং ভিডিও আছে সো সেইকাৰণে যেটো কাৰণে মই হেয়াৰ কাট দিলোঁ নহ'লে তো এনেকৈ জবলা হৈ থাকিলোহেঁতেন ব্লগিং ভিডিও আপোনালোকে ক'ব ন মই জবলা চবলা বুলি সেইকাৰণে সেইটোৱে আৰু তেন্তে ষ্টে টিউন গাইজ টেক কেয়াৰ বাই বাই এটা ধুনীয়া লাগিছে হয় নেকি স্মাইল মানে গ্রেন গেছিল হেয়ারটা কানে করা আছে হ্যাঁ